নমস্কাৰ, মই ভাস্কৰ। মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো ফাইনেলি যাব লাগিবনে নালাগে বহুতে প্ৰশ্ন সুধি থকা দেখা যায় কি মই 25 তাৰিখে যাব লাগিবনে নালাগে। তো ফাইনেলি এখন ইনভিটেশ্যন দিয়া হৈছে গভৰ্ণমেণ্ট ফালৰ পৰা, আজি পেপাৰত দিছে। তো আমি এখন চাই লওঁ অলপমান ভালদৰে কি কি আছে ইয়াত, ঠিক আছে। তো চেলিব্ৰেটিং 2 ইয়েৰ্ছ অফ কাৰেণ্ট আসাম গভৰ্ণমেণ্ট, তো যিটো গম পায় 2 বছৰ কমপ্লিট হৈছে। চ' 1 লাখ চাকৰি দিয়া প্ৰমিছ কৰিছিলে তেখেতলোকে, আৰু ইয়াত কৈছে আফটাৰ ইয়াত যদি এই পইণ্টটো চাই এপইণ্টমেণ্ট লেটাৰ আপোনাৰ ডিষ্ট্ৰিবিউট কোনে কৰিব, আমাৰ অমিত শ্বাহ ডাঙৰীয়া কৰিব, মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ, আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী থাকিব হিমন্ত বিশ্ব শৰ্মা। তো ইয়াত এটা বক্স, সৰুকৈ এটা চাৰ্কেল বনাই ইয়াত দিছে, আফটাৰ ছাকচেছফুল এপইণ্টমেণ্ট অফ 41,920 কেণ্ডিডেটছ এণ্ড উইথ অন গোয়িং প্ৰচেছ অফ এপইণ্টিং 45,000 এপ্ৰক্সিমেট। তো 45,000 এপ্ৰক্সিমেট বুলি কৈছে, একজেক্ট ফিগাৰ দি দিয়া নাই। তো এতিয়া টোটেল এপইণ্টমেণ্ট আপোনালোকৰ ইয়াত 86,000 হৈছে বুলি কৈছে, আৰু 14,000 বাকী আছে। তো তাতকৈ বেছিও হ'ব, কাৰণ 15,000-16,000 আকৌ ওলাব বুলি কৈছিলে সেইদিনা এটা প্ৰেছ মিট বা এটা কনফাৰেঞ্চত তেখেতে কৈছিলে। তো ইয়াতে যাব লাগিব, কোন তাৰিখে যাব লাগিব আমি 25 তাৰিখে যাব লাগিব, 4টা বজাৰ পৰা হ'ব, ভেটেনেৰি কলেজ গ্ৰাউণ্ড খানাপাৰাত হ'ব, ঠিক আছে। আৰু ইয়াত কি কি ডিপাৰ্টমেণ্ট থাকিব আপোনালোকে গম পায়। তো SLRC আণ্ডাৰত ক্লাছ 3 আছিলে, ঠিক আছে, ক্লাছ 4 সেইটো আপোনালোকে গম পায়, ঠিক আছে। তো গোটেইখিনি আছিলে ADRE আণ্ডাৰত, আৰু লগতে আমাৰ পুলিচৰ মানুহ থাকি পুলিচৰ কিছুমান ৰিক্ৰুইটমেণ্ট হৈছিলে, হেল্থ ডিপাৰ্টমেণ্ট, এডুকেশ্যন ডিপাৰ্টমেণ্ট, ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট ডিপাৰ্টমেণ্ট, স্পৰ্টছ এণ্ড ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট থাকিব। তাৰপিছত দিব্যাং কেণ্ডিডেটছ হু হেভ বিন ডিক্লেয়াৰ এলিজিবল বাই দ্য মেডিকেল এক্সামিনেশ্যন কমিটি, তো যোনখিনি মানে মেডিকেল হেৰি হৈ গ'ল এতিয়া সেইখিনি তাত থাকিব, ঠিক আছে। আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ থাকিব, DOCDO পষ্টৰ। তো ইয়াতে দিছে অল ছাকচেছফুল কেণ্ডিডেটছ আৰ আক্স টু এটেণ্ড দ্য চেৰিমনি, এতিয়া কৈছে যিমানবিলাকে পাছ কৰিছে চবেই যাবই লাগিব, আক্স বুলি কৈছে, সুধি যাব কৈছে, ঠিক আছে। দে শ্বুড কেৰি দিয়া এডমিট কাৰ্ডছ এণ্ড প্ৰিণ্ট আউট অফ ৰিজাল্টছ এণ্ড ID প্ৰুফছ। এতিয়া কি লৈ যাব লাগিব, এডমিট কাৰ্ড লৈবিলাক লৈ যাব লাগিব, যোনখন আমাৰ CPTA হওক বা আমাৰ যোনখন ৰিটেনৰ এডমিট আছিলে সেইখন লৈ যাব, আৰু ৰিজাল্ট যোনটো আপোনালোকে কোৱালিফাইড বুলি আহিছিলে তো সেইটো প্ৰিণ্ট আউট কৰি লৈ যাব। লগতে যোনটো আপোনালোকৰ পষ্টিঙৰ যোনটো এটা প্লেচ অফ মানে ডিপাৰ্টমেণ্ট এলট কৰিছে তাতে এখন চিট ওলাইছিলে সেইখনো আপোনালোকে পাৰিলে লৈ যাব। লগতে ID প্ৰুফ আপোনালোকে গম পায়, আধাৰ, পেন, ঠিক আছে, ভোটাৰ আইডি কাৰ্ডটো, এনেকুৱা ধৰণৰ বস্তুবিলাক লৈ যাব। আৰু দিব্যাং কেণ্ডিডেটছ হু হেভ বিন ডিক্লেয়াৰ এলিজিবল বাই মেডিকেল এক্সামিনেশ্যন কমিটি কনষ্টিটিউটেড বাই গুৱাহাটী মেডিকেল কলেজ এণ্ড হুজ নেম এণ্ড ৰোল নম্বৰ হেভ বিন পাব্লিছ ইন দ্য নিউজ পেপাৰ অন 22 and 23 May উইল অনলি এটেণ্ড দ্য চেৰিমনি। এতিয়া যোন মই যোৱালৈ এখন লিষ্ট দিছিলোঁ যে যাৰ যাৰ মেডিকেল PWD কেণ্ডিডেট আছিলে মেডিকেলটো তেখেতলোকে ক্লিয়াৰেন্স পাইছে, তো তেখেতলোকে যাব লাগিব, ঠিক আছে, এইটো মই ৰাখি লওঁ। আৰু কৈছে ছাকচেছফুল কেণ্ডিডেটছ হেভ টু ৰিপৰ্ট এট দেৰ ৰেচপেক্টিভ প্লেচ অফ পষ্টিং ফ্ৰম 1 June to 15 June। তো 1 জুনৰ পৰা 15 জুনৰ ভিতৰত আপোনালোকে জইন কৰিব লাগিব। তো ইমানখিনি আছিলে, আৰু আহিব, ভাল লাগিব, ময়ো যাম, আৰু দেখিলে মাত খাৰ লগাব, তো মাত খাৰ লগাই চিনাকি হোৱাটো ভাল মানুহৰ লগত, তো ঠিক আছে। আৰু পাৰিলে একেলগত চাহ কাপো খাম, তো আহিব আপোনালোকে, লগ পাম, ঠিক আছে, কাৰণ এইটো এটা মাইলষ্টোনে হয় যোনে যোনে পাছ কৰিছে, তো সেইটো চেলিব্ৰেট কৰিব লাগে মানুহে, মোমেণ্টবিলাক লাগিলে সেইটো সৰু মোমেণ্টেই হওক ডাঙৰ মোমেণ্ট সেইটো মেটাৰ, কিন্তু মোমেণ্টবিলাক এনজয় কৰিব জানিলে লাইফটো সদায় ধুনীয়া হয়। তো আশা কৰোঁ সকলোৱে আহিব আৰু লগ পাম বুলি আশা কৰিলোঁ। ধন্যবাদ, জয় অসম।